নমস্কার, মই কৰবিয়ে পুনৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত ভূটান চামদ্ৰুপ জংকাৰ কেইটামান দৃশ্য আছে। আমি দুবছৰ আগতে অৰ্থাৎ 2018 চনৰ জানুৱাৰী মাহত গুৱাহাটীৰ পৰা ৰঙিয়া তামোলপুৰ হৈ ভূটানলৈ গৈছিলোঁ। মই ভাবিলোঁ পুৰণি ভিডিঅ'বোৰ ইউটিউবতে সাঁচি ৰাখোঁ, যিহেতু সকলোৰে হাতত এতিয়া সময় আছে, ভিডিঅ'বোৰ চাব পাৰিব। যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় অনুগ্ৰহ কৰি লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। Thank you.